নমস্কাৰ, মই ঋতু মেধি আৰু আপুনি চাই আছে টাইম এইট। এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত বৃদ্ধি পাই আছে কভিড-19ত আক্ৰান্তৰ সংখ্যা। পুনৰবাৰ গুৱাহাটী মহানগৰীত বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল কভিড-19ত আক্ৰান্তৰ সংখ্যা। শেহতীয়াকৈ 452 জনকৈ লোকৰ দেহত ধৰা পৰিল কভিড-19ৰ অৱস্থিতি। পুনৰ কামৰূপ মেট্ৰ'ত নতুনকৈ কভিড-19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। টাইম এইটৰ দৰ্শকসকলক সেই ব্ৰেকিং নিউজটো জনাইছোঁ। কামৰূপ মেট্ৰ'ত নতুনকৈ আক্ৰান্ত হৈছে 452 গৰাকীকৈ লোক আৰু অসমত 24 ঘণ্টাৰ ভিতৰত 2,091 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোণাৰ অৱস্থিতি। আৰু কামৰূপ মেট্ৰ'ত 452 জন, যোৰহাটত 191 আৰু ডিব্ৰুগড়ত 136 জন নতুনকৈ আক্ৰান্ত হ'ল কভিড-19ত। ইফালে মাৰাত্মক মহামাৰী কভিড-19ত আক্ৰান্ত হৈছে গোলাঘাটত 127 গৰাকী লোক শেহতীয়া 24 ঘণ্টাত। সক্ৰিয় অৱস্থাত এই পৰ্যন্ত 32,262 গৰাকী লোক সমগ্ৰ অসমত আছে। এই কেইগৰাকী লোকৰ দেহত আছে কভিডৰ অৱস্থিতি সক্ৰিয়ভাৱে। আৰু অসমত এই পৰ্যন্ত দুৰ্ভাগ্যজনকভাৱে মৃতকৰ সংখ্যা বৃদ্ধি পালে 608 জনলৈ। আৰু অসমত এই পৰ্যন্ত আক্ৰান্তৰ সংখ্যা হ'লগৈ 165,582 গৰাকী। আৰু পুনৰ কামৰূপ মেট্ৰ'ত নতুনকৈ কভিড-19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ক্ৰমাৎ গুৱাহাটী মহানগৰ এতিয়া কৰোণাৰ হাবলৈ পৰিণত হৈছে। টাইমেটৰ আনখন স্ক্ৰীণত আমি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগত টুইটাৰ হেণ্ডেলযোগে প্ৰকাশ কৰা ৰাজ্যৰ শেহতীয়া কভিড সন্দৰ্ভত জনোৱা তথ্যটো দেখুৱাই আছোঁ। আৰু কামৰূপ মেট্ৰ'ত নতুনকৈ আক্ৰান্ত হ'ল 452 গৰাকীকৈ লোক আৰু অসমত 24 ঘণ্টাৰ ভিতৰত 2,091 গৰাকী লোকৰ দেহত ধৰা পৰিল কভিডৰ অৱস্থিতি। আৰু কামৰূপ মেট্ৰ'ত 452 জন, যোৰহাটত 191, ডিব্ৰুগড়ত 136 জন আৰু মাৰাত্মক মহামাৰী কৰোণা ভাইৰাছত আক্ৰান্ত হ'ল গোলাঘাটত 127 গৰাকীকৈ লোক আৰু সক্ৰিয় অৱস্থাত আছে 32,262 গৰাকী লোকৰ দেহত কভিডৰ অৱস্থিতি। আৰু অসমত মৃতকৰ সংখ্যা দুৰ্ভাগ্যজনকভাৱে বৃদ্ধি পালে 608 গৰাকীলৈ আৰু অসমত আক্ৰান্তৰ সংখ্যা এই পৰ্যন্ত বৃদ্ধি পালে 165,582 গৰাকীলৈ। আৰু নিশাৰ ভাগত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ হেণ্ডেলযোগে প্ৰকাশ কৰিলে ৰাজ্যৰ কৰোণা সন্দৰ্ভত শেহতীয়া পৰিস্থিতি। ইফালে পজিটিভিটিৰ ৰেট বৃদ্ধি পালে 7.21 শতাংশলৈ, যাক লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসী আছে শংকিত হয়।